হাতীটোক প্ৰথমে মৰম কৰিছে, দেখিছে? হাতীটোক প্ৰথমে মৰম কৰি তাৰপিছত এতিয়া এয়া ওপৰত উঠি বহি ল'লে। মানে হাতীৰ পিঠিত উঠি যাব। হাতীৰ পিঠিত উঠা বুলি যে কয়, দেখিছে বন্ধুসকল? হাতীৰ পিঠিত উঠি এতিয়া মানে যাব এয়া কাজিৰঙা ভিতৰত যাব, যিহেতু চাবগৈ। এইটো হ'ল এলিফেণ্ট চাফাৰী বুলি কোৱা যায়, হাতী চাফাৰী। এয়াই হাতীৰ পিঠিত উঠি এতিয়া যাব কাজিৰঙা ভিতৰত, কি কি দেখা পোৱা যায় চাব। এয়া হৈছে ৱৰ্ল্ড হেৰিটেজ চাইট কাজিৰঙা। আৰু এতিয়া এয়া দেখিছেনে? এতিয়া এয়া হৈ গৈছে, চাফাৰী কৰি আহি গৈছে।